নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলো ভালেই আছে। এইকেইদিন খুবেই জনপ্ৰিয় হৈ থকা এভাগ মন্দিৰ, নাম হৈছে অগ্নিনাভ বাবা মন্দিৰ। আজি পুৱাই আমিও ওলালোঁ অগ্নিনাভ বাবাৰ ওচৰলৈ বুলি শুনিছোঁ। মনৰ পৰা ভক্তিভাৱেৰে যদি বাবাক পূজা কৰে, বাবাই সকলো দিয়ে, আমিও কিছুমান আশা মনত বান্ধি বাবাৰ ওচৰলৈ বুলি ওলাই আহিছোঁ। আৰু লগতে বাবাই সকলোৰে মংগল কৰক। এইফালে আমি আহি আছোঁ আৰু বেছি দূৰ নাই পামগৈ। মন্দিৰভাগ আছে নাজিৰাত। ইমান ৰ'দ দিছে, চাওকচোন, গোটেই ৰ'দটো মোৰ গাতে পৰিছে। এইফালে মোৰ লগত মা আহিছে। মা চকুৰ অসুখ হৈ আছে, সেইকাৰণে তেওঁ চশমা পিন্ধি আহিছে। সাধাৰণতে মায়ে চশমা নিপিন্ধে বাৰু। তেওঁ আহি আহি পাই গ'লোহি আৰু। এই যে কাষতে দোকানবিলাক দেখিছে, তাৰ পৰাই পূজাৰ বাবে সকলো বস্তু ল'ব পাৰিব। আমিও ভিতৰলৈ সোমাই আহিলোঁ। আহিয়ে মনটো কিবা এটাই ভাল লাগিছে। দেখিছোঁ সকলো ভক্তই বাবাক দৰ্শন কৰিবৰ বাবে এটা এটাকৈ লাইনত থিয় হৈ আছে। এইফালে বাবাক চিন্তি ময়ো চাকি এগছ জ্বলাই ল'লোঁ, বাবাই যাতে সকলোৰে মংগল কৰক। এইফালে চাওকচোন, ইমান ধুনীয়াকৈ শাৰী শাৰীকৈ চাকিবিলাক জ্বলাই থৈছে। কিবা এটাই ভাল লাগি গৈছে। ইয়ালৈ আহি মনটো নিজকে পবিত্ৰ পবিত্ৰ লাগিছে। তাৰ পাছত বাবাক দৰ্শন কৰিবলৈ আমিও লাইনত থিয় হ'লোঁ আৰু অৱশেষত দৰ্শন কৰি বাবাৰ পৰা আশীৰ্বাদ ল'লোঁ। বাবাই যাতে সকলোকে ভালে কুশলে ৰাখে। ইমান দিনে যাম বুলি ভাবি আছিলোঁ, অৱশেষত বাবাৰ কাষ পালোহি, মনৰ আশা পূৰণ হ'ল। আমি শৰাই দিছিলোঁ কিন্তু প্ৰসাদ ল'বলৈ নহ'ল, কাৰণ ইমানেই ভক্তৰ ভিৰ, ইমানেই দীঘল লাইন। প্ৰসাদ ল'বলৈ হ'লে আমাৰ 4-5টা বাজি যাব। আমি তাত পায়স খালোঁ আৰু তাৰ পাছত ঘৰলৈ বুলি ঘূৰি আহিলোঁ। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু অৱশেষত ওম অগ্নিনাভ বাবা নমঃ শিৱাই।